Rajat Puna Utkuslo, Greptar Hul Sorkari Kormosari, Dohazatoka Utkuslo, Hatelute, Greptar Hul Hokari Ponjok, Probin Musahari, Greptar Kurset, Odaroki, Aruduniti Nibaroke, Gualpar, Hokari Ponjok, or Sobog or Hohak Probin Musahari, Society Ponjon or about Ponsas, Hazatoka Utkus Bisarisil, Kajalotu, Detia Duniti Nibaroko, or Pisana Seot Bahato. গোয়ালপাড় উৎকুষ্ট এনেদৰে চৰকাৰী কৰ্মচাৰী গ্ৰেপ্তাৰ হোৱা ঘটনা সংঘটিত হৈছে 10000 টকা উৎকুষ্ট লৈছিল সহকাৰী পঞ্জীয়ক প্ৰবীৰ মুছাহাৰিয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে তদাৰকী আৰু দুৰ্নীতি নিবাৰক শাখাই গোয়ালপাড়ৰ সহকাৰী পঞ্জীয়কৰ উচ্চবৰ্গৰ সহায়ক আছিল প্ৰবীণ মুছাহাৰি সোসাইটি পঞ্জীয়নৰ নামত 50000 টকা উৎকুষ্ট বিচাৰিছিল কাৰ্যালয়টো তেতিয়া দুৰ্নীতি নিবাৰকৰ অভিযান অব্যাহত আছে Alpha Sadina Honopan with Comedy Doctor Himonta Biso Homer Proticria. Alpha Sadina Probhab Homot Asse, Sorkar Alusonar Procria Sulia Se, Nirbasonar Pora, Moi, Kotapota Nai, Pores Burwar Hote, Agote, Doba, Punhora Dinor Murat Kotapati Taku. Kinto Alusonar Babe, Bissare Harbor Homoto, Azizodi Pores Burwa Coit, and Temoya Gia Alusona Kuribulu Agrohi. Baba Seo Homon, Nibulia Punikanekopo, Sari Holora Mindmar Camport Asse. Alpha প্রভাব কেতিয়া নহুয়া হৈছে অসম কমিছে নহুয়া শব্দটো তো কোনেও দাবী কৰা নাই কাৰণে আমি সদায় তেখেতক আলোচনাৰ কাৰণে মাতি থাকো আলোচনা প্ৰক্ৰিয়া চলি আছে মইটো কথা বতৰা পাতি থাকো ইলেকচনৰ পিছত মই কথা পাতা নাই ইলেকচনৰ আগলৈকেতো প্ৰতি 10 15 দিন এমাহত মই এবাৰ ফোনত কথা পাতিয়ে থাকো দেখোন কথা পাতিয়ে থাকো গতিকে গুৰুত্ব আৰু মুখ্যমন্ত্রী আৰু তেওঁ কথা পাতে মাঝে মাঝে যেতিয়াই ফোন মুখ কৰে মইটো কৰিব নোৱাৰো মুখ কৰিলে মই ফোন ধৰুৱে তেখেতে আলোচনাটো সার্বভৌমত্ব বিচাৰে সার্বভৌমত্বৰ আলোচনাটোটো হ'ব নোৱাৰে গতিকে আলোচনাত বাধা আছে কিন্তু কথা বতৰা পাতি থাকিলেতো হিলটো কেতিয়াবা পানী উলাই গতিকে কথা বতৰা পাতি থাকাটো একো আপত্তি নাই তেতে হিলটো কেতিয়াবা পানী উলাব হেতু পৰেশ বৰুৱা খুলিব লাগিব তেওঁহে জানিব মইটো আজি বুলি ক'লে মুক যদি আজি কয় যে আজি এই মুহূৰ্তত আলোচনা হ'ব মই সব কাম বাদ দি আলোচনাত গুচি যাম কিন্তু আলোচনা কেতিয়া হ'ব সিদ্ধান্তটো আলফাই লব লাগিব না এটাটো মই লব নোৱাৰো জিওই মুকলি কৰিলে গ্ৰাউণ্ড ব্ৰেকিং 2 ইন 1 অফাৰ একক জিও এয়ার ফাইবাৰ আৰু ফাইবাৰ সংযোগৰ হৈতে জিও টিভিৰ সুবিধা উপভোগ কৰিব পাৰিব মাত্ৰ 50 টকা এতিয়াই বুকিং কৰক আৰু অফাৰ উপভোগ কৰক যাৰ ফলত ব্যৱহাৰকাৰীয়ে কোনো অতিৰিক্ত চাৰ্জ নহুৱাকৈ এটা অতিৰিক্ত টিভি সংযোগ কৰিব পাৰিব যোগ্য ব্যৱহাৰকাৰীসকলক কেৱল তেওঁলোকৰ স্মার্ট টিভিৰ এপ ষ্টোৰৰ পৰাই জিও টিভি App to download kori ponjon bhukta mobile number hote login kori aru pramanikor babe OTP probesh kori ei nirobichhinno monoranjonor obhigota upobhog koriboloi arambho koribo pare Lokhimpur Bipuriyar Ranjit Hotelot Sah aru Rasogullar Huwad Dole Sanghot Gaurab Gogoye Logote Kosurir Huwad Dole Sanghot Gorakiye Khuabuat Kunu Bas Bisar Nai Boli Montobyo Korise Sanghot Gaurab Gogoye Anate Congress Dol Khondrapotu Protikriya Prokash Korile Sanghot Gorakiye Ari Khondrapot Sanjib Lahanor Report Lokhimpur Jilar Bipuriyar Ranjit Hotel Ekebare Sadharan Hotel Ekhonot Sanghot Gaurab Gogoye Sa Khale Aru Ami Lok Palo Assambite Kunu Dhoronor Iyat Doliyo Kunu Karjo Husilo Ehonai Sadharan Bhabe Aise Khuribole Aru Monor Kotha Patibole Jotno Korim Ekhon Ekebare Puroni Hotel Ranjit Hotel Iyata Sa Cup Khale Dekhilo Keneke Posondo Korile Ekhon Hotel Na Just Mok Sthaniya Manuhe Kole Mok Kolu Ataitkoi Eta Bhal Jot Amar Mane Manuhor Smriti Jurito Hoi Ase Tat Enekua Thait Mok Loi Joa Aru Moi Sa Khabole Bisaru Teoloke Mok Ranjit Hotel Kotha Kole Aru Hosa Koy Yat Bohi Amar Ki Koy Amar Kosori Aru Amar Mithar Rasogulla Khai Hosake Khub Bhal Belek Dhoronor Yat Khuad Eta Ase Aru Yat Ahi Bhal Paisu Aru Enekua Amar Oxomor Protek Zilar Protek Nogor Enekua Sundor Sundor Amar Enekua Sa Dukan Ase Jot Bohut Manuhor Smriti Joklobondo যা সকলোই জানে ময়ো ভাবো যত ময়ো নিজৰ ইচ্ছা যে যতে মই যাও স্থানীয় মানে সা দোকানৰ লেবাৰ হোমাবলে মোৰ এটা হেপা থাকে হয় এক অকমান ৰাজনৈতিক কথা পাতি এতিয়া ধৰক 26 সমাগত মই পুনপুতে প্ৰশ্ন মোৰ এটো যে কংগ্ৰেছৰ ভাগ বিজেপি যি সকলে দবদপাই থাকিলে আকৌ দেখিছো কিছু ঘূৰি আহিছে 26ত তেওঁলোকৰ প্ৰতি কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হ'ব বা তেওঁলোকৰ প্ৰতি কেনেকুৱা ধৰণৰ আচৰণ কংগ্ৰেছে কৰিব বা তেওঁলোকৰ কাৰণে ৰঙা দলিছে পাই দিয়া হ'বনে সব
প্রথমে আমাক বুঝিব লাগিব যে কিমান পরিবর্তন হয়েছে। লোকসভা নির্বাচন আগতে মানুহে আমার দল এৰি বিজেপি দলটুক যোগদান করেছে, এটা লোকসভা নির্বাচনের পিছত গোটেই ভারতের ঢৌটো দেখা পায়, ভিতর সেই পরিবেশটা বুঝি পায়, এটা মানুহে এতিয়ারপরা বিজেপি দল এৰি আমার দলটুক যোগদান করেছে। তো সেইটোৱে পরবর্তী সময় যে রাইজে আমাক বিচাৰিছে তাৰে এটা ইঙ্গিত। আৰু এতিয়াৰপৰা মই ৰাইজৰ মুখে মুখে শুনিছোঁ যে আহাবাৰ তেওঁলোকে আমাৰ কংগ্ৰেছৰ নেতৃত্ব চৰকাৰ বিচাৰে। যিসকল বিজেপি নেতা আকৌ আহিব, মানে কংগ্ৰেছ আছিলে বিজেপিলৈ গ'ল আকৌ কংগ্ৰেছলৈ আহিব, তেওঁলোকৰ কাৰণে দুৱাৰ খোলা আছে নে আপোনাৰ মুখত ইয়াৰ পূৰ্বে যে কিছু কিছু কাৰণে দুৱাৰ খোলা নাথাকিবও পাৰে চাগে? নাই, মই সদায় কৈছোঁ যে আমাৰ ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছ অনুমতি লাগিবই। আমি কিবা এটা নিৰ্বাচনৰ যদি পাৰ্থিত্ব বিচাৰোঁ আমি ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছৰ পৰা আমি ফিডবেক লওঁ, আমি পৰামৰ্শ লওঁ, একেৰাহে পৰৱৰ্তী সময়তো ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছৰ পৰামৰ্শ অনুসৰি আমি কাম কৰি যাম। যদি আমাৰ দলৰ মানুহখিনি কাবাক স্বাগতম জনাবলৈ বিচাৰে তেতিয়া আমি স্বাগতম জনাম, যদি আমাৰ দলৰ মানুহ কাবাক বাদ দিবলৈ বিচাৰে, বাধা দিবলৈ বিচাৰে, তেতিয়া আমি দলৰ কৰ্মীখিনি পৰামৰ্শ অনুসৰি কামখিনি কৰি যাম। ৰাজ্যসভা নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰিলে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু প্ৰাক্তন বিধায়ক মিছন ৰঞ্জন দাসে। আজি দিছপুৰত কেইবাগৰাকীও বিজেপি নেতাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিলে দুয়োগৰাকী প্ৰাৰ্থীয়ে। অসমৰ দুখন আসনৰ বাবে 3 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ৰাজ্যসভা নিৰ্বাচন। উল্লেখযোগ্য যে দলীয় ত্যাগৰ পুৰস্কাৰ পালে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে। বিগত লোকসভা নিৰ্বাচনত ডিব্ৰুগড়ত বিজেপিয়ে প্ৰাৰ্থিত্ব দিছিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক। সোণোৱালৰ বাবে বিনা দ্বিধাই ডিব্ৰুগড় সমষ্টি এৰি দিছিল তেলীয়ে। আনকি সোণোৱালৰ সৈতে সৰ্বশক্তি নির্বাচনী প্রচার অংশ গ্রহণ করেছিল রামেশ্বর তেলিয়ে। ইফালে বরাকর প্রতিনিধি হিসাবে মিছন রঞ্জন দাসক রাজ্যসভার প্রার্থিত্ব প্রদান করেছে বিজেপিয়ে। 4 বার বিধায়ক আছিল মিছন রঞ্জন দাস। আজি ভারতীয় জনতা পার্টি আৰু আমার মিত্র দল সমূহর হৈ রাজ্যসভার বাবে দুখন মনোনয়ন পত্র দাখিল করা হৈছে। অসমৰ চাহ জনগোষ্ঠী সমাজৰ এজন অগ্ৰণী ৰাজনৈতিক নেতা আৰু প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়াক সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া লোকসভাৰ প্ৰাৰ্থী হোৱা বাবে খালী হোৱা আসনখনৰ বাবে ৰামেশ্বৰ তেলী ডাঙৰীয়াই নিজৰ মনোনয়ন পত্ৰ দাখিল কৰিছে। ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ বিজয় আমি নিশ্চিত বুলিয়ে কম আৰু মই ভাবোঁ বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হ'ব। মই ৰামেশ্বৰ তেলী ডাঙৰীয়াক আগতীয়াকৈ অভিনন্দন জনাইছোঁ। মিছন ৰঞ্জন দাস 1991 চনতে ভাৰতীয় জনতা পাৰ্টীৰ হৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি নৰ্থ কৰিমগঞ্জ সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল আৰু তেখেতে বিধানসভাত বিজেপি বিধায়িনী দলৰ দলপতিৰ ভূমিকাও পালন কৰিছিল। মিছন ৰঞ্জন দাসক এইবাৰৰ ৰাজ্যসভাৰ নিৰ্বাচনত কামাখ্যা প্ৰসাদ তাছাৰ খালী হোৱা আসনখনৰ বাবে আমাৰ দলে মনোনীত কৰিছে। মই মিছন ৰঞ্জন দাস ডাঙৰীয়াকো অভিনন্দন জনাইছোঁ আৰু মই আশা কৰিছোঁ যে তেখেতে আমাৰ অসমৰ ৰাইজৰ আশা আকাংক্ষাক সংসদত প্ৰতিনিধিত্ব কৰিব পাৰিব। কিছু সময়ৰ পিছতে আমি মনোনয়ন পত্ৰ দাখিল কৰিম আৰু মই ইতিমধ্যে অনুৰোধ জনাইছোঁ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক, আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক, ৰাজ্য সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক মনোনয়ন পত্ৰ দাখিল সময়ত যাতে উপস্থিত থাকে আৰু বিশ্বাস আছে তেনেদৰে উপস্থিত থাকিব। আৰু মোক ইতিমধ্যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ যিটো ছিট সেইটোক মোক দিছে আৰু মিছন ৰঞ্জন দাস ডাঙৰীয়াক কামাখ্যা প্ৰসাদ তাছাৰ ছিটটোক দিয়া হৈছে। তো মই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, আমাৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, আমাৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাজীক ধন্যবাদ জনাইছোঁ, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ, তাৰোপৰি আমাৰ ভৱেশ কলিতা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক, আমাৰ পাৰ্টীৰ কাৰ্যকৰ্তাসকলক ধন্যবাদ। মোৰ বিশ্বাস আছিল যেতিয়া মোৰ টিকেট হোৱা নাছিল তো মই ভাবিছিলোঁ মোক হয়তো কিবা নাকিবা দায়িত্ব দিব আৰু আমি এটা পাৰ্টীৰ কাৰ্যকৰ্তা, পাৰ্টীয়ে কিবা দিয়ক নিদিয়ক পাৰ্টীৰ কাৰণে কাম কৰিম, কাৰণ 1998ত আহিছিলোঁ পাৰ্টীত, কেতিয়াও সপোনত ভবা নাছিলোঁ কেতিয়াবা মই বিধায়ক হ'ম, কেতিয়াবা ভাৰত চৰকাৰৰ মন্ত্ৰী হ'ম, সাংসদ হ'ম, কিন্তু গোটেইকেইটা পদ ইতিমধ্যে মই পাইছোঁ।
নতুন পুৰণি জ্যেষ্ঠ কনিষ্ঠ এইবিলাকৰ কোনো কথা নাই, তলে বহুত কথা বিবেচনা কৰি দিয়ে, জ্যেষ্ঠকো দিয়ে কনিষ্ঠকো দিয়ে, আৰু আমি কনিষ্ঠ জ্যেষ্ঠক সব মিলি কাম কৰিব লাগে। কেৱল নিজৰ চিন্তাটো কৰা ঠিক নহয়। মই 2019 মই চেষ্টা কৰিছোঁ, মই পোৱা নাই, কিন্তু মই বেয়া পোৱা নাই, কাৰণ ৰাজ্যসভাৰ টিকেটটো বহুত পৰিস্থিতি বিবেচনা কৰি দিয়া হয়, যাৰ কাৰণে মই পোৱা নাইতো পোৱা নাই। এতিয়া মানে এপ্লাই কৰিছোঁ, দলে বিবেচনা কৰিছে, মই জনকৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমাৰ সকলো নেতৃবৃন্দক, আমাৰ মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আমাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া, আমাৰ সৰ্বভাৰতীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া, আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা সৈতে বাকী সকলো নেতৃবৃন্দক মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। সকল কাৰ্যকৰ্তা, আমাৰ কনিষ্ঠ জ্যেষ্ঠ সবৰ আশীৰ্বাদ মোৰ ওপৰত যাতে থাকে ভৱিষ্যতে, আৰু মই অসমৰ হকে যাতে কাম কৰি যাব পাৰোঁ, এইটো যাতে আশীৰ্বাদ সবে কৰে। যে আজি মনোনয়ন পত্ৰ দাখিল কৰা হৈছে ৰাজ্যসভা দুখন আসনৰ বাবে, আমাৰ দুয়োগৰাকী বহু জ্যেষ্ঠ নেতা যিসকলৰ মহান প্ৰচেষ্টাত ভাৰতীয় জনতা পাৰ্টীয়ে আজি অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ ৰাইজৰ হৃদয় জয় কৰিবলৈ সক্ষম হৈছে, আৰু ৰাইজৰ আশীৰ্বাদতেই আমি দুবাৰকৈ ৰাজ্য চৰকাৰ গঠন কৰাৰ আজি আশীৰ্বাদ বুটলিবলৈ সক্ষম হৈছোঁ, বা ৰাইজে সহযোগিতা আগবঢ়োৱাৰ বাবে এইবিলাক সম্ভৱ হৈছে। ৰামেশ্বৰ তেলী ডাঙৰীয়া, মিছন ৰঞ্জন দাস ডাঙৰীয়া দুয়োগৰাকী জ্যেষ্ঠ নেতা, দুয়োগৰাকীয়ে বহু কষ্ট স্বীকাৰ কৰি ভাৰতীয় জনতা পাৰ্টীক আজি শক্তিশালী কৰাৰ ক্ষেত্ৰত উল্লেখযোগ্য অৱদান আগবঢ়াইছে। মই দুয়োগৰাকীকে শুভেচ্ছা জনাইছোঁ, আৰু আগন্তুক দিনত তেখেতসকলৰ নিশ্চিতভাৱে ৰাজ্যসভাত সদস্য হিচাপে দুয়োগৰাকী নিষ্ঠাৰে কাম কৰিব আৰু অসমৰ সৰ্বাংগীন উন্নয়নৰ বাবে উল্লেখযোগ্য অৱদান আগবঢ়াব। ৰাজ্যসভা নিৰ্বাচনৰ বাবে ত্ৰিপুৰাৰ বিজেপি প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে। বিজেপিৰ ৰাজ্যিক সভাপতি ৰাজীৱ ভট্টাচাৰ্য হ'ব ৰাজ্যসভা নিৰ্বাচনৰ প্ৰাৰ্থী। বিপ্লৱ দেউৰ খালী হৈ থকা আসনখনৰ বাবে ৰাজীৱ ভট্টাচাৰ্যৰ নাম ঘোষণা কৰা হৈছে। আগন্তুক উপ নিৰ্বাচনৰ বাবে 9 প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে বিজেপিয়ে। 8 ৰাজ্যৰ 9 ৰাজ্যসভা আসনৰ বাবে প্ৰাৰ্থী ঘোষণা কৰা হ'ল। পুনৰবাৰ জনাইছো, ৰাজ্যসভা নিৰ্বাচনৰ বাবে ত্ৰিপুৰাৰ বিজেপিৰ প্ৰাৰ্থীৰ নাম ঘোষণা। বিজেপিৰ ৰাজ্যিক সভাপতি ৰাজীৱ ভট্টাচাৰ্য হ'ব ৰাজ্যসভা নিৰ্বাচনৰ প্ৰাৰ্থী। বিপ্লৱ দেৱৰ খালী হৈ থকা আসনখনৰ বাবে ৰাজীৱ ভট্টাচাৰ্যৰ নাম ঘোষণা কৰা হ'ল। আগন্তুক উপ নিৰ্বাচনৰ বাবে 9 প্ৰাৰ্থী ঘোষণা বিজেপিৰ। 8 ৰাজ্যৰ 9 ৰাজ্যসভা আসনৰ বাবে প্ৰাৰ্থী ঘোষণা কৰিছে বিজেপিয়ে। ৰাজ্যত শ্ৰী শ্ৰী মাধৱদেৱৰ তিৰুভাৱ তিথি পালন কৰাক লৈ সৃষ্টি হৈছে বিভ্ৰান্তিৰ। অসমীয়া কেলেণ্ডাৰ অনুসৰি এবাৰ 7 ভাদ অৰ্থাৎ 24 আগষ্টত পালন হ'ব মহাপুৰুষ মাধৱদেৱৰ তিথি। ভাদ মাহৰ কৃষ্ণ পঞ্চমীৰ তিথিত পালন কৰা হয় মাধৱদেৱৰ তিৰুভাৱ তিথি। এই কৃষ্ণ পঞ্চমীৰ তিথি এইবাৰ 24 আগষ্টত পৰিছে, কিন্তু মহাপুৰুষজনাৰ তিৰুভাৱ তিথিক লৈ চৰকাৰীভাৱে বন্ধৰ দিন ঘোষণা কৰিছে 23 আগষ্টত। বৰ্তমান এই তিথিৰ বন্ধক লৈ সৃষ্টি হৈছে বিভ্ৰান্তিৰ। 23 আগষ্টৰ বন্ধৰ পৰিৱৰ্তে প্ৰকৃত তিথিৰ দিনা বন্ধৰ দিন ঘোষণা কৰিবলৈ আহ্বান সকলোৰে। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মাজুলীৰ নতুন কমলাবাৰী সত্ৰৰ বৈষ্ণৱগৰাকীয়ে। মাধৱদেৱৰ পঞ্চমী তিথি, যিটো তিথিত তেতিয়া সত্ৰবিলাকে শনিবাৰে পাতিব। যে আমাৰ ভাৰতীয় মানে কেলেণ্ডাৰটোত গুৰুত্ব নিদি ইংৰাজী কেলেণ্ডাৰত গুৰুত্ব দিয়া হৈছে। আমাৰ দুটা গণনা নাথাকে, এটা সূৰ্য গণনা, এটা চন্দ্ৰ গণনা। আমি তিথি মানো, বা সেই তিথিমতেহে আমি মৃত্যুতিথি বা জন্মদিনৰ আমি ভাৰতীয় মানুহবিলাকে এইটো কৰা হয়। কিন্তু এতিয়া শিক্ষা বিভাগে এইটো যোৱাবাৰ চাগে এনেকৈ সেই তাৰিখটো ইংৰাজী তাৰিখটো ধৰিয়ে দি দিয়া হৈছে, কিন্তু আচলতে সেইটো কথা নহয়। সেইটো এটা শিক্ষাৰ অংগ। আমাৰ পুৰণি গণনাটো কেনেকৈ হয়, আমাৰ চন্দ্ৰ গণনাটো সূৰ্য গণনাটো কেনেকৈ হয়, আমাৰ শিক্ষা বিষয়বিলাকে অলপ গুৰুত্ব দিব লাগে। বিশেষকৈ ছাত্ৰ ছাত্ৰীৰ মাজত এই বিভ্ৰান্তি সৃষ্টি কেইবাৰ হৈছে একেটাকে। ইংৰাজী তাৰিখটো ধৰিলে আমাৰ সংস্কৃতিৰ আচল বস্তুবোৰ নোলায়। সেইকাৰণে মই আহ্বান জনাইছোঁ, ভৱিষ্যতে এনেকুৱা তিথিবিলাকত শুদ্ধ ৰূপত অন্ততঃ কেলেণ্ডাৰখন প্ৰস্তুত কৰিলেহে শিক্ষা বিভাগৰ কিবা এটা আছে বুলি আমি ভাবিম। আৰু এতিয়া দায়িত্বহীনতা বুলিয়েই ক'ব লাগিব,
আজি এবছৰ দিনে সেই কথাটো কাৰো চকুত নপৰিল। আৰু প্ৰতিবাদ হ'লেও শিক্ষা বিভাগে এইটো গুৰুত্ব নিদিয়ে। কিন্তু মই অনুৰোধ জনাইছোঁ, শিক্ষা বিভাগলৈ অনুৰোধ জনাইছোঁ যে এনেকুৱা ধৰণৰ বিভ্ৰান্তি আগলৈ যাতে সৃষ্টি নহয়। বিশেষকৈ গুৰুকেইজনাৰ এই গুৰুজনাৰ তিথিকেইটাৰ এনেকুৱা বিভ্ৰান্তি হ'লে আমি অত্যন্ত দুখ পাওঁ, অসমীয়া সমাজে দুখ পায়, অসমীয়া সংস্কৃতিৰ এটা পুৰুধা ব্যক্তিজনৰে যে তেনেকুৱা হয় আমাৰ অস্তিত্ব ক'ত থাকিব। এই কথাটো শিক্ষামন্ত্ৰীয়ে বা শিক্ষা বিভাগে গুৰুত্ব দিয়াটো উচিত। অহা 7 ভাদ 24 আগষ্ট তাৰিখে মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথি পৰিছে। সেইদিনা 24 তাৰিখে যি তিথি, সেই তিথিৰ চৰকাৰী বন্ধৰ কিন্তু দিন 23 তাৰিখে ঘোষণা কৰা হৈছে। গতিকে ইয়াকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, এই এক বন্ধৰ ক্ষেত্ৰত বিভ্ৰান্তিৰ সৃষ্টি হৈছে কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজত। আৰু বৰ্তমান সময়ত সকলোৱে আহ্বান জনাইছে যাতে চৰকাৰে এই বন্ধৰ দিনৰ পুনৰ বিবেচনা কৰি প্ৰকৃত তিথিৰ দিনাখন দিনা বন্ধৰ দিন হিচাপে ঘোষণা কৰে। আৰু মই বৰ্তমান সময়ত উপস্থিত আছোঁ মাজুলীৰ ঐতিহ্যমণ্ডিত নতুন কমলাবাৰী সত্ৰত। আৰু নতুন কমলাবাৰী সত্ৰৰ বৈষ্ণৱ তথা মাজুলী জিলা সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সভাপতি প্ৰভাত বুঢ়াভকত ডাঙৰীয়া মোৰ লগত উপস্থিত আছে। বৰ্তমান যি চৰকাৰী বন্ধৰ দিন ঘোষণা কৰা হৈছে 23 তাৰিখে, কিন্তু তিথি 24 আগষ্ট তাৰিখেহে মিলিছে। আৰু ইয়াকে লৈ সকলোৱে আহ্বান জনাইছে যাতে চৰকাৰী পক্ষই এই বন্ধৰ দিন পুনৰ বিবেচনা কৰি সলনি কৰে। আচলতে কথাটো শুনি আমিও আশ্চৰ্য প্ৰকাশ কৰিছোঁ। ভাদ মাহৰ কৃষ্ণ পঞ্চমী তিথিত মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথি, সেই কৃষ্ণ পঞ্চমী তিথিটো 24 আগষ্টত পৰিছে, কিন্তু এতিয়া অসম চৰকাৰে 24 আগষ্টত বন্ধৰ দিন ঘোষণা নকৰি 23 আগষ্টতে বন্ধৰ দিন ঘোষণা কৰিছে। যদি 23 আগষ্টতে বন্ধৰ দিন ঘোষণা কৰে তেতিয়াহ'লে মানুহবিলাকক বা ছাত্ৰ ছাত্ৰীসকলক, কৰ্মচাৰীসকলক, শিক্ষক শিক্ষয়িত্ৰীসকলক এনেই ঘৰত বহি থাকিবলৈ দিয়া হ'ব? বন্ধটো কিয় দিয়া হয়? যে তিথি উপভোগ কৰিবৰ কাৰণে বন্ধ দিয়া হয়, 24 তাৰিখে তিথি উপভোগ কৰিবলৈ নাপাব। আৰু এনেকুৱা বিসংগতি আগেও হোৱা আমাৰ মনত পৰিছে, গতিকে এনেকুৱা বিসংগতি হ'ব কেতিয়াও নালাগে। যি নহওক, এতিয়াও ছাত্ৰ ছাত্ৰীসকলে, শিক্ষক শিক্ষয়িত্ৰীসকলে তথা অসমৰ ৰাইজে মাধৱদেৱ মহাপুৰুষৰ তিথিত সহযোগ কৰিব পৰাকৈ পুনৰ বিবেচনা কৰি 24 আগষ্টত যে বন্ধ দিব লাগে, এইটো চৰকাৰে বন্ধৰ দিন ঘোষণা কৰক। নহ'লে আমি তিথিৰ দিনা কৰ্মৰত হৈ থাকিব লাগিব, আগদিনা এনেই আমাৰ কৰ্মচাৰীসকল, শিক্ষক শিক্ষয়িত্ৰীসকল ঘৰতে বহি থাকিব লাগিব। এনে সময় অপচয় হ'ব আৰু সদব্যৱহাৰ কৰিবলগীয়া সময়ত সদব্যৱহাৰ কৰিব নোৱাৰিব। ৰহাত স্মাৰ্ট মিটাৰ লুণ্ঠনৰ বিৰুদ্ধে আছো আৰু তিৱা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। প্ৰতিবাদকাৰীয়ে বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত তলা মাৰি স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবী জনায়। প্ৰতিবাদকাৰীয়ে হাতে হাতে প্লে কাৰ্ড, পতাকা লৈ অসম চৰকাৰ হাই হাই, স্মাৰ্ট মিটাৰৰ ডকাইতি বন্ধ কৰক আদি শ্লোগান দি উত্তাল কৰি তোলে বিদ্যুৎ বিভাগৰ কাৰ্যালয়। ইফালে প্ৰতিবাদস্থলীত আৰক্ষী, অৰ্ধসামৰিক বাহিনীও মোতায়েন কৰা হয়। বিদ্যুৎ বিভাগ কাম নাই, ইন গ্রাফ দিনাপা, ইন গ্রাফ দিনাপা। আমি এই মিডিয়াৰ জৰিয়তে আমি সমূহ কামপুৰ ৰাইজলৈ আমি আহ্বান জনাইছোঁ, যদি স্মাৰ্ট মিটাৰ লগাবলৈ যায়, ছাৰ্ভে কৰিবলৈ যায়, প্ৰতিজন গৃহস্থই তেওঁলোকক প্ৰতিহত কৰিব লাগিব, আমাৰ লগত সহযোগ কৰিব লাগিব। আমি দেখা পাইছোঁ যেতিয়া তেওঁলোকৰ পুৰুষসকল ওলাই আহে, মহিলাসকল থাকে, স্মাৰ্ট মিটাৰ কাৰণে গৈ পেলাই ছাৰ্ভে কৰিব যায়, স্মাৰ্ট মিটাৰ লগাব যায়। আমি ইয়াৰ দ্বাৰা আমি চবে কামপুৰ ৰাইজক আমি আহ্বান জনাইছোঁ, কোনোবা যদি ছাৰ্ভে কৰিবলৈ যায় আৰু স্মাৰ্ট মিটাৰ লগাবলৈ যায়, তেওঁ লগে লগে আমাৰ সচেতন মঞ্চ আছে, সচেতন ৰাইজ আছে, চবকে মাতি পেলাই তেওঁলোকক প্ৰতিহত কৰিব লাগে। আমি কোনো কাৰণতে স্মাৰ্ট মিটাৰ লগাব নিদিওঁ আৰু আমাৰ পুৰণা মিটাৰ বাহাল থাকক, আৰু বিশেষকৈ বিদ্যুৎটো নিয়মীয়াকৰণ কৰক আৰু বিদ্যুতৰ মাচুলটো বন্ধ কৰক, বৰ্ধিত মাচুলটো বন্ধ কৰক। আমি কোনো বণিক গোষ্ঠীক, কোনো বেপাৰী গোষ্ঠীক আমি ইয়াত ধনী হ'বলৈ নিদিওঁ। আমাৰ ৰাইজৰ পইচা আমাৰ চৰকাৰ পুঁজিলৈ যাওক, চৰকাৰে আমাক বিদ্যুৎ যোগান ধৰক। আমি কোনো ধৰণৰ স্মাৰ্ট মিটাৰ লগাই পেলাই আমি বনীয়া গোষ্ঠীক আমি ধনী হ'ব নিদিওঁ। ৰাজ্য স্মাৰ্ট মিটাৰ লুণ্ঠন অব্যাহত থকাৰ সময়ছোৱাতে সাংবাদিকৰ সন্মুখীন হোৱাৰ সাহস নাপালে শক্তি মন্ত্ৰী নন্দিতা গাৰলুচাই। সাংবাদিকৰ প্ৰশ্নৰ সন্মুখীন হোৱাৰ ভয়ত লৰালৰিকৈ আঁতৰি গ'ল শক্তি মন্ত্ৰীগৰাকী।
স্মার্ট মিটারক লৈ খেলিমেলি হলে স্মার্ট মিটার উঠাই লওয়া হব ইয়ার বাবে ম্যানুয়াল মিটার সংস্থাপন করে প্রয়োজনত সংস্থাপন করা হব স্মার্ট মিটার সন্দর্ভত এই মন্তব্য আগবঢ়ালে মুখ্যমন্ত্রী সাংবাদিকর ঘর দুইটা মিটার লগার পরামর্শ দিলে মুখ্যমন্ত্রী কেবাদিনও ধরে স্মার্ট মিটার বিরুদ্ধে রাজ্য প্রতিবাদ অব্যাহত আছে স্মার্ট মিটারর যিসকলে কৈছে যে বিল বাড়িছে তেওঁলোকৰ ঘৰত মই এটা ম্যানুয়েল মিটাৰো লগাই দিম খালি মোক কলে হল যে মোৰ সন্দেহ আছে স্মার্ট মিটাৰ ওপৰত তেতিয়া আমি কি কৰিম এটা ঘৰত এটা স্মার্ট মিটাৰ লগাই দিম এটা ম্যানুয়েল মিটাৰ লগাই দিম এক মাহ যেতিয়া পাৰ হব তেতিয়া স্মার্ট মিটাৰৰ ৰিডিং ম্যানুয়েল মিটাৰ ৰিডিং আপোনালোকে চাই লওক ৰিডিঙত যদি এক পইণ্টৰো গণ্ডগোল হয় আমি স্মার্ট মিটাৰ অসমত উদ্ৰ কৰিম তাতকৈ মই কি কম কম সাধারণ কথাটো হল মানুহে কম্পেয়াৰ 23 চনৰ লগত কৰা নাই যে 23 চনৰ গৰমৰ দিন আৰু 24 চনৰ গৰমৰ দিন মানুহে কম্পেয়াৰ কৰে যোৱা মাহৰ লগত সেইকাৰণে যিমানকেইটা এইকেইদিন APDCLয়ে হোৱাটছআপত ৰিপ্লাই দি আছে ছচিয়েল মিডিয়াত আপোনালোকে ৰিপ্লাইটো চাব APDCLয়ে লিখি দিছে যে 23 চনৰ আগষ্ট মাহতো জুলাই মাহত আপোনাৰ ইমানেই বিল আছিলে তেতিয়া মানুহ কেইজনে উত্তৰ দিছে যে ইয়েছ উই এগ্ৰি স্মার্ট মিটার থাকার কারণে মানুহর বিল তো কমিব পারে দরকার নহলে লাইট তো বন্ধ করে কারণ মিটার দেখি থাকে ম্যানুয়াল মিটার নাকিলে লাইট তো বন্ধ নকরে সেকারণে অসমত ইলেকট্রিসিটি কনজামশন তো স্মার্ট মিটার হওয়ার পিছত কমিছে আর স্মার্ট মিটার বিরুদ্ধে দবকা শক্তি বিভাগের কার্যালয় ঘেরাও করে প্রতিবাদ সাব্যস্ত করা হল শীঘ্রই স্মার্ট মিটার বন্ধ করার দাবি পথ অবরোধ করে সরকার বিরোধী স্লোগানে পরিবেশ উত্তাল করে তোলে একাংশ দল সংগঠনের ছাত্র সমাজে প্রতিবাদের ফলত রাজপথত তীব্র যান জটর সৃষ্টি হয় বিদ্যুৎ বিভাগ এক লুণ্ঠন ৰাজত পৰিণত হৈছে খাতি খোৱা অসমীয়া মানুহে চৰকাৰখনক কৰকতাল দিওঁতে দিওঁতে একেবাৰে শেষত স্মাৰ্ট মিটাৰৰ নামতো কৰকতাল আৰু বিল অধিক ল'ব বিচাৰিছে গতিকে আমি বিচাৰিছোঁ আমাৰ পুৰণি মিটাৰত যদি 10 টকা আহিছিলে তেতিয়া আজিৰ দিনত 100 টকা আহিছে অৰ্থাৎ 3 গুণ 4 গুণকৈ গতিকে এই যিসমূহ স্মাৰ্ট মিটাৰ আছে কোনোবা বহিৰাগত কোম্পানীৰ হতুৱাই অসম চৰকাৰে আমাৰ পৰা যি লুণ্ঠন ৰাজ কৰিব বিচাৰিছে তাৰ বিৰুদ্ধে আমি আজি প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ আমি এটাই কথা ক'ব বিচাৰিছোঁ অসম চৰকাৰৰ মাননীয় মন্ত্ৰী নন্দিতা গালোচাক যে এই স্মাৰ্ট মিটাৰে তেওঁলোকে যি লুণ্ঠন চলাব বিচাৰিছে ইয়াৰ সৰ্বসাধাৰণ ৰাইজ ওলাই আহিছে সৰ্বসাধাৰণ ৰাইজে এই স্মাৰ্ট মিটাৰৰ বিৰোধিতা কৰিছে আমি এটা বস্তু বিচাৰোঁ আগত যেনেকৈ আমাৰ মিটাৰ আছিলে আমি আগত যেনেকৈ বিদ্যুতৰ মাচুল পৰিশোধ কৰিছিলোঁ একেদৰে আমি কৰিব বিচাৰোঁ ইয়াত 3 গুণ 4 গুণ কৰি লুণ্ঠন কৰিবৰ কাৰণে তেওঁলোকে যি প্ৰচেছ লৈছে ইয়াত তেওঁলোকে অতি শীঘ্ৰে বন্ধ নকৰিলে আমি ইয়াতকৈ ডাঙৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিম শিৱসাগৰ ডিমৌৰ শক্তি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী জীৱিত জনতাই ঘেৰাও কৰিলে ডিমৌ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় শক্তি বিভাগে অস্বাভাৱিক বিদ্যুৎ মাচুল বৃদ্ধি কৰা আৰু স্মাৰ্ট মিটাৰ লুণ্ঠনৰ বিৰুদ্ধে কৰে প্ৰতিবাদ কেইবাটাও দল সংগঠনৰ সহযোগত সহস্ৰাধিক জনতাই ঘেৰাও কৰিলে ডিমৌ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় প্ৰতিবাদৰ সময়ত উত্তপ্ত হৈ পৰে পৰিস্থিতি ডিমৌ আৰক্ষীয়ে বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ৰ প্ৰৱেশ দুৱাৰ বন্ধ কৰিছিল যদিও প্ৰতিবাদকাৰীয়ে আৰক্ষীৰ বেহু ভাঙি কাৰ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ডিমৌস্থিত যিটো শক্তি বিভাগৰ যি উপসংমণ্ডল কাৰ্যালয় আছে কাৰ্যালয়টো আমি ঘেৰাও আজি কৰিছোঁ আৰু আজি ঘেৰাও কৰি পেলাই আমি এটা কথা খুব স্পষ্টভাৱে জনাব বিচাৰিছোঁ যে এই যিখন বিজেপি চৰকাৰ এই চৰকাৰখন যে বনিয়াৰ চৰকাৰ এইখন যে এখন কৰ্পৰেট চৰকাৰ সেই কথাটো ইতিমধ্যে প্ৰতিপন্ন হৈ গৈছে কাৰণ আমাৰ যিসকল থলুৱা জনসাধাৰণ আছে এই আধুনিকৰণ কৰাৰ নামত যি স্মাৰ্ট মিটাৰ স্থাপন কৰি আগতে যি 200 টকা 300 টকা বিল আহিছিলে সেই সৰ্বসাধাৰণ ৰাইজৰ আজি 1200 টকাৰ পৰা 2000 টকালৈকে বিল আহিছে আৰু আমি যেতিয়াই APDCLৰ কাৰ্যালয় বিষয়ববীয়া সকলক এই কথা সোধোঁ যে এনে অস্বাভাৱিক বিল কিয় বৃদ্ধি পাইছে তেওঁলোকৰ হাতত কোনো উত্তৰ নাথাকে গতিকে এই APDCLৰ এই কাৰ্যালয়টো আচলতে আমি আজি ঘেৰাও কৰিবলৈ এটা কথা পুনৰবাৰ স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে অসমত কোনোবা শক্তিমন্ত্ৰী আছেনে নাই আমি নন্দিতা গাঁৱলৈ প্ৰশ্ন কৰিবলৈ বিচাৰিছোঁ তেখেতে নিমাতি গণ্য হয় তেখেতে ভূমিকা গ্ৰহণ কৰি আছে গোটেই চাৰিওফালে বিদ্যুতৰ অনিয়মীয়া এটা ব্যৱস্থা অনিয়মীয়া ব্যৱস্থাৰ মাজত মাধমাৰ সোধাই পেলাই 2000 3000 7000 লৈকে বিল আহিছে আমি ক'ৰ পৰা দিম এই বিলসমূহ
এপিডিসিলৰ স্মার্ট মিটাৰৰ বিৰুদ্ধে কলিয়াবৰতো মহিলাৰ প্ৰতিবাদ পূৰ্বতকৈ দুগুণ বিল অহাৰ অভিযোগ ভুক্তভোগী গ্ৰাহকৰ পূৰ্বৰ ডিজিটেল মিটাৰত অহা অধিক বিলে গ্ৰাহকৰ মূৰত মানহমাৰ সোধোৱাৰ পিছত এইবাৰ স্মার্ট মিটাৰৰ জৰিয়তে অধিক ধন সৰকোৱাৰ অভিযোগ গ্ৰাহকৰ এই অভিযোগ লৈ এপিডিসিএলৰ কলিয়াবৰ উপ সংমণ্ডলৰ প্ৰবন্ধকৰ কাৰ্যালয়ত কলিয়াবৰৰ বিলি ভেটিৰ মহিলাই সাব্যস্ত কৰিলে প্ৰতিবাদ স্মার্ট মিটার লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ প্ৰদ্যুৎ বৰদলৈ অকল স্মার্ট মিটার প্ৰৱৰ্তন কৰিলে নহ'ব বিদ্যুৎ যোগান ব্যৱস্থা স্মার্ট হ'ব লাগিব বৰ্তমান নিশা হলেই বিজুলী নাথাকে সাধাৰণ বৰষুণ আৰু বতাহ দিলেই বিজুলী কাটি দিয়ে স্মার্ট মিটার লগাই জনসাধাৰণৰ মূৰত কৰৰ অত্যাধিক বুজা দি কঠাল ভাঙিলে নহ'ব এই ক্ষেত্ৰত চৰকাৰে উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব বুলিও হুংকাৰ প্ৰদ্যুৎ বৰদলৈ স্মার্ট মিটারটো চাওক আধুনিক যুগৰ লগত আমি খাপ খুৱাই আগবাঢ়ি যাব লাগিব আমি কিবা মানধাতা আমূলৰ কিবা এটা চলি আছে কাৰণে সেইটোকে সদায় সাৱতি বহি থাকিব নালাগে কিন্তু স্মার্ট মিটাৰ প্ৰৱৰ্তন কৰাৰ লগতে জনসাধাৰণৰ যাতে কোনো অসুবিধা নহয় তেওঁলোকৰ মূৰৰ ওপৰত যাতে অত্যাধিক কৰৰ বোজা নাহে বা যিটো তেওঁলোকে বিজুলীৰ যিটো বিজুলী বাতি বা বিজুলী সেৱা দিয়াৰ ক্ষেত্ৰত যিটো ৰেট আছে সেইটোৱে যাতে জনসাধাৰণৰ মূৰত কঁঠাল নাভাঙে তাৰ বাবে আমাৰ চৰকাৰে ব্যৱস্থা ল'ব লাগিব আজিতো মই এতিয়া নগাঁৱত যোৱা মই 14 তাৰিখৰ পৰা বাহৰ পাতি আছোঁ ঘৰতে মোৰ নগাঁৱৰ ঘৰত সদায় ৰাতি ইলেক্ট্ৰিচিটি নাথাকে সদায় এটা অসুবিধা হয় এটা ধুমুহা এজাক বৰষুণ দিলে তেওঁলোকে লাইনটো কাটি দিয়ে সেইটোতো আৰু স্মার্ট মিটাৰৰ লগত সামঞ্জস্য থকা কাম নহয় গতিকে স্মার্ট মিটাৰ যদি লগাইছে জনসাধাৰণৰ যাতে অসুবিধা নহয় আৰু সাধাৰণ মানুহে যাতে অত্যাধিক বোজা যাতে বহন কৰিব নালাগে তাৰ কাৰণে চৰকাৰে ব্যৱস্থা লোৱাটো দৰকাৰ আৰু ইয়াৰ লগতে খবৰ মহানগৰৰ বিদায় লৈছো নমস্কাৰ